ভৃগু নীলাকাশ জুবিন সকলো ব্যস্ত এতিয়াও বিহুৰ মঞ্চত অসমৰ বিহুৰ মঞ্চত হঠাৎ অন্তৰ্ধান অংগৰাগ পাপন মহন্ত খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ সুপুত্ৰ পাপন বিহুৰ সময়ত নাই অসমত এইবাৰ কিয় বিহুৰ মঞ্চত দেখা পোৱা নাই অংগৰাগ পাপন মহন্তক কাৰণ কি এনেকুৱা বিহুৰ বতৰত পাপন সদায় ব্যস্ত হৈ আছিল বিহুৰ মঞ্চত কিন্তু হঠাৎ এইবেলিৰ ৰজন জনাই থকা বিহুৰ মঞ্চত দেখিবলৈ পোৱা নগ'ল অংগৰাগ পাপন মহন্তক কাৰণ কি বাজেট বেছি নে কম বাজেট মিলা নাই বাবে অসমত নাই নেকি পাপন নে অন্য কাৰণ হয়তো বলিউডৰ ষ্টুডিঅ'ত ব্যস্ত আছে নেকি পাপন এটা সময়ত এনেকুৱা বিহুৰ দিনতে তাহানিৰ সেই দিনবোৰলৈ মনত পৰে য'ত অৰ্চনা মহন্ত আৰু খগেন মহন্তই কপাইছিল বিহুৰ মঞ্চ খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ বিহুৰ গীতত নাচি উঠিছিল অজস্ৰ দৰ্শক কিন্তু আজি সেই মহিৰুহৰ পুত্ৰ পাপনৰ অনুপস্থিতিত অসমৰ বিহু মঞ্চত হয়তো অসমৰ অতি শক্তিশালী আমাৰ অসমীয়াৰ মেৰুদণ্ড বিহুটিত উপস্থিত থাকিব লাগিছিল পাপন এয়া দৰ্শকৰহে আহ্বান নিউজ ডেস্কবোৰ টাইমিত কোনো নকয় নহয় ইয়াত নে হয় নে